जगतर ईश्वर रजा जी सर्वशक्तिमान जीवर नियंता महाप्रभु बृद्ध ब्राह्मण जनर मलियन भर धुआई दीबले कुंठाबोध नक बृद्ध ब्राह्मण जनर भय भय पज्जल हिरत ফুল ভাল বস্তু এটা যে ধনী মানুহে পিন্ধে চহকী মানুহে পিন্ধে বিপ্ৰদা দামোদৰ বিপ্ৰ সপোন দেখি দেখা নিচিনা ভাবিছে বিপ্ৰে যেন দেখিল কৃষ্ণ হম বন্ধু কৃষ্ণ হম বন্ধু কৃষ্ণ
কৃষ্ণৰ ওচৰত বিপ্ৰদেৱে বৰ আনন্দ পালে। এই মতে বিপ্ৰদেৱ দ্বাৰকাত গৈছিলা, কৃষ্ণৰ সান্নিধ্য পাই আনন্দ মিলিলা, গুৰু গৃহ নানা কথা আলোচ্য কৰিলা, বিপ্ৰৰগা হস্ত কথা কৃষ্ণে নুসুধিলা। ভগৱান কৃষ্ণে বিপ্ৰদেৱৰ লগত গুৰু গৃহত হোৱা ঘটনা পৰিঘটনাবিলাক আলোচনা কৰিলে, বিপ্ৰদেৱ ৰামনৰ গৃহস্থ জীৱন বৃত্তান্ত নিজৰ পত্নীগৰাকীয়ে বিপ্ৰদেৱক কৈছিলে যে আমাৰ জীৱনটোত অন্ন বস্ত্ৰ বাসস্থানে আমাক পংগু কৰি তুলিছে, জীৱনত প্ৰত্যাহ্বান স্বৰূপে থিয় দিছে, যদি তোমাৰ ভাষা বন্ধু যদি জগতৰ ঈশ্বৰ দ্বাৰকা কৃষ্ণ, তুমি কৃষ্ণৰ ওচৰলৈ গ'লেই আমাৰ দৰিদ্ৰতা এই সিটোপতে ক্ষীৰগত কৰি কৃষ্ণই কিবা এটা সম্পদ দিব বুলি ভগৱন্তৰ ওচৰলৈ আহিলে, কিন্তু ঈশ্বৰে দেখোন একো নিদিলে। এদিন ভগৱন্তৰ চৰণৰ পৰা বিপ্ৰদেৱে বিদায় ল'লে, মন দুখে বিপ্ৰদেৱে গৃহে চলি গৈলা, জগত ঈশ্বৰে মোক একো তিনি দিলা, তথাপিতো কৃষ্ণ নাম মুখত দিলা, তথাপিতো কৃষ্ণ নাম মুখত দিলা, ভগৱান কৃষ্ণই তেওঁক একো নিদিলে, কিন্তু অথচ কৃষ্ণৰ চৰণতে আত্মনিবেদন কৰিছে কৃষ্ণৰ চৰণ, কিন্তু তেওঁ এই দিয়া নাই। আমি যদি কোনোবা ব্যক্তি এজনক মানুহ এজনক কিবা বস্তু এটা বিচাৰোঁ, তেওঁ যদি নিদিয়ে তেওঁৰ প্ৰতি আমাৰ কেতিয়াও আস্থা নাথাকে। জগতৰ ঈশ্বৰে তেওঁক একো নিদিলে, তথাপিতো কৃষ্ণৰ নাম তেওঁ এই দিয়া নাই। এই মতে বিপ্ৰদেৱ পাইলা বহু দূৰ, দেখিলন্ত গৃহভূমি নুহে আপোনাৰ, বিপদ আহিলে মানুহ অকলে নাহে, বিপদ লগে ভাগে আহে। বিপ্ৰদেৱৰ ভগৱান কৃষ্ণই একো নিদিলে, যে বিপ্ৰদেৱৰ সংশয় হৈছে কিহত পত্নীৰ ওচৰত গৈ কি বুলি নাক উলিয়াব, মোৰেতো জীৱন, জগতৰ ঈশ্বৰ কৃষ্ণই মোৰ জীৱনৰ পৰম সম্পদ, কৃষ্ণবিনে গতি নাইও নাই, কৃষ্ণবিনে গতিও নাই, এই অংগীকাৰ কৰি জীৱন যাত্ৰা কৰি আহিছে, জীৱন যাত্ৰা অব্যাহত ৰাখিছে, সেইজন ঈশ্বৰে দেখোন তেওঁক একো নিদিলে, পত্নীয়ে আগত কি ক'ব গৈ যে ভগৱন্তৰ চৰণতে আত্মনিবেদন কৰি বিপ্ৰদেৱৰ গৃহলৈ আহি আছে। আকৌ আহুকাল হ'ল কি, এইমতে বিপ্ৰদেৱ পাইলা বহু দূৰ, দেখিলন্ত গৃহভূমি নুহে আপোনাৰ, আকৌ দেখোন নিজৰ ঘৰ এৰি তেওঁ বেলেগ ঠাণ্ডা আহি ওলালে, আকৌ সেইজন ঈশ্বৰকে তেওঁ প্ৰাৰ্থনা কৰিছে, সংকটে পৰিলো বুলি প্ৰভুক মাতিলা, আমাক কলা দিয়া প্ৰভু কিনো কৰালি, হে প্ৰভু তুমি মোক ৰক্ষা কৰা, হয় মই তোমাৰ ওচৰত দুখ কৰিলো, প্ৰাৰ্থনা কৰিলো, মই যদি তোমাৰ ওচৰত ভকত হৈ ভক্তি বিচাৰি গ'লোহেঁতেন তুমি মোৰ মনোবাঞ্ছা পূৰ্ণ কৰিলাহেঁতেন, মই ভোগ বিচাৰি গ'লো কাৰণে মোৰ দুখ হ'ল, মোৰ পত্নী তুমি একমাত্ৰ তোমাৰ চৰণৰ অচলা ভকতিহে দিয়া, ভোগ সুখ এইবিলাক বস্তু নালাগে, কৃষ্ণৰ চৰণত আত্মনিবেদন। আপোনাসকলে জানে বিপ্ৰদেৱৰ আচৰিত কৰি বিপ্ৰদেৱৰ পত্নী সেই কুচিত ৰমণীগৰাকী সুৰক্ষী যুৱতীলৈ ৰূপান্তৰিত হৈ বিপ্ৰদেৱৰ স্বামীৰ সন্মুখত থিয় দি কৈছে, চোৱা স্বামী কৃষ্ণই দিলে অচৈ্য নেৰিবা নেৰিবা স্বামী কৃষ্ণ তভতি, নেৰিবা নেৰিবা স্বামী কৃষ্ণ তভতি, ৰাধি ৰহিতে বিপদ কামনি, চোৱা স্বামী কৃষ্ণই দিলে অচৈ্য বিভূতি, ভকতৰ
Thank you.